অসমৰ ডিজিটেল সংবাদ জগতত নতুনকৈ এনি চেনেল সংযোগ হোৱাৰ কাৰণে তেওঁলোকলৈ আমি শুভেচ্ছা জনাইছোঁ আৰু আমি আশা ৰাখিছোঁ যে সত্যনিষ্ঠ লগতে সমাজৰ যিখিনি সত্য কথা আৰু লগতে সমাজত বিভিন্ন যিসমূহ সমস্যা আছে সেইখিনি উপস্থাপন কৰি পেলাই সমাজক যাতে ৰাইজক যাতে এক উচিত যাতে মাৰ্গদৰ্শন কৰে তাৰ কাৰণে আমি তেওঁলোকক আহ্বান জনাই পেলাই আমি এই চেনেল দীৰ্ঘজীৱী হোৱাৰ কাৰণে শুভেচ্ছা জনাইছোঁ।